নমস্কাৰ আপোনালোকক, ৱেলকাম টু মাই টিপছ চেনেল আসামিজ গভৰ্ণমেণ্ট জব। এই মুহূৰ্তত আপোনালোকৰ এটা ভাল খবৰ আহি পৰিছে। মুখ্যমন্ত্ৰী মতে ঘোষণা কৰাৰ দৰে আপোনালোকৰ যি APDCL পদসমূহ আছিলে সেই পদসমূহ আহি গৈছে। 10 ছেপ্টেম্বৰ আগতে আপোনালোকৰ APDCL আহি গৈছে। ইয়াত আপোনালোকৰ গ্ৰেড 3 গ্ৰেড 4 পদ আছে আৰু APDCL যিটো মানে 22,000 প্ৰথমটো বিজ্ঞাপন বুলি ক'ব পাৰি। আপোনালোকে এই পদখিনিৰ কাৰণে অনলাইন এপ্লাই কৰিব লাগিব, লগতে কেনেকৈ আবেদন কৰিব সকলো কথা এই ভিডিঅ'ত আলোচনা কৰা হ'ব। যদি ভিডিঅ'টো ভাল পাই ভিডিঅ' লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেকুৱা ভিডিঅ'সমূহ পাই থাকিব। আহক আজি মই ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে দেখিব পাইছে যে আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড APDCL হেজ ৰিলিজ APDCL ৰিক্ৰুইটমেণ্ট 2023 নটিফিকেশ্যন অনলাইন এপ্লাই। ইয়াত আপোনালোকৰ অনলাইন এপ্লাই আপোনালোকে কৰিব লাগিব এই পদখিনিৰ কাৰণে। আপোনালোকৰ এই পদখিনিৰ কাৰণে আপোনালোকৰ আহিছে আসাম পাৱাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এই পদখিনি আহিছে। পদখিনি দেখিব পাইছে অফিচ কাম, ফিল্ড এছিষ্টেণ্ট, ড্ৰাইভাৰ, সহায়ক, এনেধৰণৰ আপোনালোকৰ গ্ৰেড 3 গ্ৰেড 4 কিছুমান পদ দেখিবলৈ পাব। আৰু লগতে এই পদখিনিৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আৰু ইয়াত আপোনালোকে ভেকেঞ্চিসমূহ দেখিব পাইছে 320 যোগ 2,000 পদ দেখি পদ দেখিব পাৰিছে। আৰু ইলিজিবিলিটি আপোনালোকে দেখিব পাৰিছে 8 পাছ 10 পাছ 12 পাছ। আৰু গ্ৰেজুৱেশ্যন কৰাসকলে পদখিনিৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু এপ্লিকেশ্যন ফিজ আপোনালোকে দেখিব পাৰিছে 47.20 পৰা 297.20 টকা পৰ্যন্ত আপোনালোকে এই পদখিনিৰ কাৰণে ফিজ পে'মেণ্ট কৰিব লাগিব। আৰু ষ্টাৰ্ট ডেট দেখিব পাৰিছে 1 ছেপ্টেম্বৰ পৰা ষ্টাৰ্ট হ'ব। আৰু লাষ্ট ডেট দেখিব পাৰিছে আগষ্ট 2023, মানে চৰি আপোনালোকে আগষ্ট নহয়, আপোনালোকে অক্টোবৰ 2023লৈকে আপোনালোকে এই পদখিনিৰ কাৰণে এপ্লাই কৰিব পাৰিব। মানে ছেপ্টেম্বৰ পৰা ষ্টাৰ্ট হ'ব আৰু অক্টোবৰত আপোনালোকৰ লাষ্ট ডেট হৈ যাব। এই পদখিনি আপোনালোকৰ ভালে সংখ্যক মানে যিটো সুবৰ্ণ সুযোগ বুলি আপোনালোকে ক'ব পাৰে যে 22,000 নিযুক্তি আপোনালোকৰ যিকোনো এটা চাকৰি ল'বলৈ মন আছে এই পদখিনিৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। এইখিনি আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। অনলাইন এপ্লাই যিটো লিংক আছে মই আপোনালোকক দি দিম। আপোনালোকে কেনেকৈ আবেদন কৰিব সকলো কথা মই আপোনালোকক দেখাই দিম। আপোনালোকে দেখিব পাৰিছে এই পদখিনিৰ কাৰণে যিসকলে 8 পাছ 10 পাছ 12 পাছ কৰাসকলে এপ্লাই কৰিব পাৰিব। আৰু নেম অফ ৰিক্ৰুইটমেণ্ট দেখিব পাৰিছে APDCL ৰিক্ৰুইটমেণ্ট 2023-2020 পোষ্ট, নেম অফ দ্য ডিপাৰ্টমেণ্ট পাৱাৰ ডিপাৰ্টমেণ্ট আসাম, অৰ্গেনাইজেশ্যন আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড APDCL। আৰু নেম অফ পোষ্ট AO এছিষ্টেণ্ট একাউণ্ট অফিচাৰ, অফিচ কাম, ফিল্ড এছিষ্টেণ্টৰ ভেকেঞ্চি, লাইট ভিচাইকল ড্ৰাইভাৰ, সহায়কৰ ভেকেঞ্চিসমূহ ইয়াত আপোনালোকে দেখিব পাইছে। আৰু এই ভেকেঞ্চিৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আৰু অনলাইন এপ্লাই আপোনালোকে কেনেদৰে কৰিব মই সেয়া আপোনালোকক দেখাই দিম। আৰু অনলাইন এপ্লাইটো আপোনালোকৰ যিটো মই আপোনালোকক লিংকটো দি দিম, সেইকাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আৰু বৰ্তমান সময়লৈকে আপোনালোকৰ যিটো APDCL মানে এডভাৰ্টাইজমেণ্টটো আহি গৈছে কিন্তু লিংকটো এক্টিভেট হোৱা নাই। লিংকটো এক্টিভেট হোৱাৰ লগে লগে মই আপোনালোকক ভিডিঅ' বনাই দি দিম, সেইবাবে আপোনালোকৰ চেনেলটো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে।